এক ব্ৰেকিং নিউজ দুদিন পূৰ্বেই নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ নিৰ্বাচনী কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু সভা চলি থকা অৱস্থাতেই হঠাৎ আৰক্ষীৰ লাঠি চাৰ্জ আৰক্ষী চি আৰ পি এফৰ লাঠি চাৰ্জত আহত হৈছিল ছয়জনকৈ বিজেপি কৰ্মী চামগুৰিৰ বৰভূলিত আছিল বি পিৰ নিৰ্বাচনী কাৰ্যালয় আৰু সভা চলি থকা অৱস্থাতে হঠাৎ লাঠি চাৰ্জ কৰিছিল চি আৰ পি এফে লগতে গাঁও প্ৰধানৰ প্ৰৰোচনাত ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছিল একাংশই আৰু এই লাঠিচাৰ্জৰ পিছতেই অসম আৰক্ষী গো বেকধ্বনি বিজেপি কৰ্মীৰ আৰু সভাৰ মাজতে হঠাৎ আৰক্ষী উপস্থিত হৈ এই অৰ্থাৎ এটা প্ৰশ্ন উত্থাপন হৈছে যে সভাৰ মাজত হঠাৎ আৰক্ষী উপস্থিত কেনেকৈ হ'ল এই ঘটনাত কলিয়াবৰ মহকুমাৰ আৰক্ষী উপস্থিত হৈছিল আৰু কি কাৰণত আৰক্ষীয়ে লাঠিচাৰ্জ কৰিলে আৰু তাক লৈ তদন্তৰ দাবী কৰিছিল স্থানীয় ৰাইজৰ আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ নিৰ্বাচনী কাৰ্যালয়ত যি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰপিছতে এতিয়া কলিয়াবৰ চুলুং আৰক্ষী চকীৰ এ এছ আইক ৰিজাৰ্ভ ক্ৰছ কৰা হৈছে কলিয়াবৰ চুলুং আৰক্ষী চকীৰ এ এছ আই ৰেন চিং ৰংপিক ৰিজাৰ্ভ ক্ৰছ কৰা হৈছে কলিয়াবৰ চুলুং আৰক্ষী চকীৰ যিগৰাকী এ এছ আই আছিল ৰেংচিং ৰংপি আৰু তেখেতক ইতিমধ্যে ৰিজাৰ্ভ ক্ৰছ কৰা হৈছে বৰগুলিত সংঘটিত হোৱা এই ঘটনাক লৈ ৰেংচিং ৰংপিৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা কলিয়াবৰৰ চুলুং আৰক্ষী চকীৰ যিগৰাকী এ এছ আই আছিল ৰেংচিং ৰংপি আৰু তেখেতক ইতিমধ্যে ৰিজাৰ্ভ ক্ৰছ কৰিছে লগতে এটা ব্ৰেকিং নিউজ ভূপেন বৰাক শেষ সকীয়নি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৃষ্ণক লাভ জেহাদী বুলি কওঁতে মই একো মই তেওঁক গ্ৰেপ্তাৰ কৰা নাছিলোঁ এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য যে যেতিয়া ভূপেন বৰাই কৃষ্ণক লাভ জেহাদী বুলি কৈছিল তেতিয়া মই তেওঁক গ্ৰেপ্তাৰ কৰা নাছিলোঁ কিন্তু এইবাৰ শংকৰদেৱক ৰাজনৈতিক বিতৰ্কলৈ টানি নানিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু গুৰুজনাক লৈ বিতৰ্কিত মন্তব্য কৰিলে সহ্য কৰা নহ'ব এনেধৰণে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু শংকৰদেৱে চান খাৰ লগত একেলগে নামাজ পঢ়ে বুলি কৈছিল ভূপেন বৰাই আৰু তাৰপিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুজনাক লৈ নিকৃষ্ট মন্তব্য এ পি চি চিৰ সভাপতিগৰাকীয়ে কৰিছে বুলি মন্তব্য প্ৰদান কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ডক্টৰ শৰ্মাই কৈছে যে ভূপেন বৰাই জানি বুজি এনেধৰণৰ কথা কয় আগতেও কৃষ্ণক লাভ জেহাদী বুলি কৈছিল আৰু গৌৰৱ গগৈ নামাজ বিতৰ্কক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল ভূপেন বৰাই আৰু ইয়াৰ পিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভূপেন বৰাক শেষ সকিয়নি দিছে শ্ৰীকৃষ্ণক লাভ জেহাদী বুলি কওঁতে মই আপোনাক গ্ৰেপ্তাৰ কৰা নাছিলোঁ কিন্তু এইবাৰ শংকৰদেৱক লৈ ৰাজনৈতিক বিতৰ্ক নকৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে এটা ব্ৰেকিং নিউজ ভূপেন বৰাক শেষকীয়নি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৃষ্ণক লাভ জেহাদী বুলি কওঁতে মই একো মই তেওঁক গ্ৰেপ্তাৰ কৰা নাছিলোঁ এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য যে যেতিয়া ভূপেন বৰাই কৃষ্ণক লাভ জেহাদী বুলি কৈছিল তেতিয়া মই তেওঁক গ্ৰেপ্তাৰ কৰা নাছিলোঁ কিন্তু এইবাৰ শংকৰদেৱক ৰাজনৈতিক বিতৰ্কলৈ টানি নানিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু গুৰুজনাক লৈ বিতৰ্কিত মন্তব্য কৰিলে সহ্য কৰা নহ'ব এনেধৰণে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু শংকৰদেৱে চান খাৰ লগত একেলগে নামাজ পঢ়ে বুলি কৈছিল ভূপেন বৰাই আৰু তাৰপিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুৰুজনাক লৈ নিকৃষ্ট মন্তব্য এ পি চি চিৰ সভাপতিগৰাকীয়ে কৰিছে বুলি মন্তব্য প্ৰদান কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ডক্টৰ শৰ্মাই কৈছে যে ভূপেন বৰাই জানি বুজি এনেধৰণৰ কথা কয় আগতেও কৃষ্ণক লাভ জেহাদী বুলি কৈছিল আৰু গৌৰৱ গগৈ নামাজ বিতৰ্কক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল ভূপেন বৰাই আৰু ইয়াৰ পিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভূপেন বৰাক শেষ সকিয়নি দিছে শ্ৰীকৃষ্ণক লাভ জেহাদী বুলি কওঁতে মই আপোনাক গ্ৰেপ্তাৰ কৰা নাছিলোঁ কিন্তু এইবাৰ শংকৰদেৱক ইয়াৰ লগতে হোৱাটছআপ ব্যৱহাৰকাৰীসকলৰ বাবে এটা ভাল খবৰ আহি পৰিছে আমি এইটো হোৱাটছআপ ব্যৱহাৰকাৰীসকলৰ বাবে এটা ভাল খবৰ বুলিয়ে ক'ব লাগিব হোৱাটছআপ ব্যৱহাৰকাৰীসকলে হয়তো অতি সোনকালেই নথি পত্ৰ ডাউনলোড নকৰাকৈ প্ৰিভিউ কৰিব পাৰিব শীঘ্ৰেই হোৱাটছআপ ব্যৱহাৰকাৰীসকলে ডকুমেণ্ট ফাইলসমূহ ডাউনলোড কৰাৰ প্ৰয়োজন নোহোৱাকৈ প্ৰিভিউ কৰি অনুমতি দিব পাৰিব অৰ্থাৎ হোৱাটছআপ ব্যৱহাৰকাৰীসকলক কোনোবাই প্ৰেৰণ কৰা ডকুমেণ্ট তেওঁলোকে প্ৰথমতে ডাউনলোড নকৰাকৈ সেই ডকুমেণ্টত কিনো আছে প্ৰিভিউৰ জৰিয়তে সেয়া সামান্যভাৱে চাব পাৰিব আৰু তাৰো আৰু তাৰপিছতেই যদি ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ডাউনলোড কৰিব পাৰিব আৰু যদি ডাউনলোড কৰিব নিবিচাৰে তেনেহ'লে তেনেধৰণেও ব্যৱহাৰ কৰিব পাৰিব এতিয়া যিসকল ব্যৱহাৰকাৰী আছে সেইসকলক কোনোবাই যদি ফটো ভিডিঅ' বা ডকুমেণ্ট পঠিয়াই তেনেহ'লে তেওঁলোকে সেয়া ডাউনলোড কৰাৰ পিছতহে চাব পাৰে কিন্তু হোৱাটছআপে জনাইছে যে খুব কম দিনৰ ভিতৰতেই সেই ফটো ভিডিঅ' যি বা লগতে যি ডকুমেণ্ট সেয়া প্ৰিভিউ মাধ্যমেৰে ডাউনলোড কৰাৰ আগতেই চাব পাৰিব প্ৰয়োজনতকৈ অধিক পদক্ষেপত কাম কৰাৰ সকলো হুলস্থুল দূৰ কৰি তেওঁলোকৰ সামগ্ৰী ব্যৱহাৰকাৰী অভিজ্ঞতা যি সেই অভিজ্ঞতা বৃদ্ধিৰ বাবে হোৱাটছআপে বিভিন্ন ধৰণৰ উপযোগী বৈশিষ্ট্য সংযোজন কৰি আহিছে আৰু শেহতীয়া আপডেটত কোম্পানীটোৱে নথি পত্ৰ শ্বেয়াৰক নথি পত্ৰ শ্বেয়াৰ কৰাৰ বাবে মেটাৰ মালিকাধীন তাৎক্ষণিক বাৰ্তা প্ৰেৰণ প্লেটফৰ্ম হোৱাটছআপে এই বিশেষ সুবিধা খুব কম দিনৰ ভিতৰতে উপলব্ধ কৰিব লগতে গুগল পে' ফোনপে' যিসকলে ইউ পি আই ব্যৱহাৰ কৰে আৰু সেই ইউ পি আই ব্যৱহাৰকাৰীসকলৰ বাবে এক আছুতীয়া খবৰ আহি পৰিছে কিয়নো মুহূৰ্ততে লেনদেন কৰিব পৰা যি সুবিধা বৰ্তমান ইউ পি আই আৰু সেই ইউ পি আই ব্যৱহাৰকাৰীসকলৰ বাবে এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা এতিয়াৰে পৰা ইউ পি আই লেনদেনত চাৰি ঘণ্টা সময়সীমা ঠিক কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰে এতিয়া দুহেজাৰ টকাতকৈ বেছি পৰিমাণৰ লেনদেন কৰিবলৈ সময় প্ৰয়োজন হ'ব চাৰি ঘণ্টাকৈ সময় আৰু আপুনি যদি এবাৰ দুহেজাৰ টকা লেনদেন কৰে তাৰপিছত পুনৰ দুহেজাৰ টকাতকৈ অধিক লেনদেন কৰিবলৈ চাৰি ঘণ্টা ধৰি সময় প্ৰয়োজন হ'ব আৰু এই নিয়ম ইউ পি আই ট্ৰেঞ্চফাৰৰ বাবে প্ৰযোজ্য হ'ব এই নিয়ম সকলো ইউ পি আই ট্ৰেন্সফাৰৰ বাবে প্ৰযোজ্য হ'ব বুলি ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে লগতে প্ৰথমবাৰৰ বাবে যিসকলে দুহেজাৰ টকাতকৈ বেছি লেনদেন কৰা ব্যৱহাৰকাৰী সেইসকলৰ বাবেহে এই নিয়ম প্ৰযোজ্য হ'ব এক প্ৰকাৰে ক'বলৈ গ'লে মূলতঃ অনলাইন প্ৰতাৰণাৰ সমস্যা দূৰ কৰিবলৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু ইউ পি আইৰ অধিকাৰীসকলৰ সৈতে এই বিশেষ আলোচনাও আৰম্ভ কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু এই পদক্ষেপত ইউ পি আই ব্যৱহাৰকাৰী কিছু সমস্যাৰ পোনতে অনলাইন পে'মেণ্টৰ জালিয়াতি কিছু পৰিমাণে ৰোধ হ'ব বুলি জনাইছে কেন্দ্ৰীয় চৰকাৰে